Welcome and welcome back to my YouTube channel, Sudakshina Bania. Aha koru apnalo kolu bhale se. Aru moyo bidas asu. Aru aji eta notun din. Dekhse belek geta bhaziye. So take care itya. Goisu. To take care ro aji goisu ma moy dhunu eya mahot. গৈ আছে আৰু আজি হৈছে শিৱৰাত্ৰি পূজা তো হেবুলি আজি হেদিনাটো লেখিটো আগৰ ব্লগত চাইছে যে মই ভিডিও দিছিলোঁ ৰঙিয়া শিৱ মন্দিৰৰ তো তাকে আৰু আজি তাকে যাই আছোঁ শিৱৰাত্ৰি দিনা হেনো শিৱলিং থকা মন্দিৰত যাব লাগে তো সেই আৰু মই মন্দিৰত এনেই বেচিকেলি মই মেখেলা চাদৰ পিন্ধি নাযাওঁ তো আজি পিন্ধিছোঁ কেনেকুৱা লাগিছে ক'ব এটা শ্বট লৈ পেলাই দেখাম বাৰু আপোনালোকক তো এতিয়া লাইন গাড়ীত যাম আজি যিহেতু ড্ৰাইভাৰ নাই চ' সেইকাৰণে দেউতাও অকণমান ব্যস্ত আছে আৰু আজি আমাৰ দেউতাৰ জন্মদিন তো হেপী বাৰ্থডে দেউতা আৰু আমাৰ মামাহঁতৰ আটাৰ জন্মদিন হেপী বাৰ্থডে আটা চ' সেয়া আৰু সেই বিশেষকৈ মন্দিৰত যাবলগীয়া হৈছে তো ভিডিঅ'টো চাই থাকিব ৰখি ৰখি ফাইনেলি আহি পালোঁ মন্দিৰ আৰু আগৰ ব্লগটোতো দেখুৱাইছে মন্দিৰটো আৰু আজি অকণমান বেলেগকৈ সজাইছে যিহেতু শিৱৰাত্ৰি হয় তো সেইকাৰণে তো ভিডিঅ'টো চাই থাকোঁ আগতে আমি লাইন পাতি আছোঁ গাইজ বহুত দীঘল লাইন আজি শিৱৰাত্ৰিৰ কাৰণে ভাবিছোঁ এইটো আৰু এইটো দুৰ্গা মন্দিৰ দেই ইয়াত দুৰ্গা পূজা হয় ইয়াৰ কাষতে আছে আৰু এতিয়া আমি লাইন পাতিছোঁ দেৰিকৈ আহা মচলা পাই গৈছোঁ বহুত দেৰি হ'ল একচুৱেলি আমি আহোঁতে কাৰণে আমি মন্দিৰত সোমালোঁ সোমালোঁ যদিও একেবাৰে মেইন শিৱলিং য'ত আছে সেইটো মন্দিৰত চাকি দিব নোৱাৰিলোঁ ইমান বেছি ভিৰ সেইকাৰণে আমি বাহিৰতে চাকি দিলোঁ আৰু এয়া মা আৰু মই দি আছোঁ বৰ্তমান চাকি আৰু এইফালে মাহঁতে পূজা কৰি ল'লে কাষৰ মন্দিৰকেইটাত আৰু এইটো মই ধুনীয়া ভিডিঅ' কৰিছে সেয়া আৰু এতিয়া যাম যোনকেইটা মন্দিৰ আছে কাষত যদি আপোনালোকে মোৰ আগৰ ব্লগত চোৱা নাই মই দেখাইছোঁৱে ক'ত কি আছে মন্দিৰটো ধুনীয়াকৈ এবাৰ চেক কৰি ল'ব ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব
পাৰি সবক দেখাইছো মই বহুত ভিৰ দেখাব নোৱাৰিছো কাৰণ এটা প্ৰসাদ খাম তাৰপিছত আমি যাম আৰু প্ৰসাদ খালোঁ খাই পেলাই এতিয়া এনেই আৰু মন্দিৰৰ কাষতে আছোঁ এনেই ফুৰি আছোঁ তো ভাল লাগিছে আহি বহুত ভাল লাগিছে আৰু আজি বহুত মানুহ হৈছে তো তাৰ কাৰণে বেছি ভিৰ হৈছে মই ভিডিঅ' ভালকৈ কৰিব পৰা নাই চ' সেয়া আৰু আজি শিৱৰাত্ৰিটো তো সেইকাৰণে বেছি মানুহ হৈছে আৰু ৰাতিলৈ কিন্তু বহুত বেছিয়ে হ'ব আৰু ৰাতিলৈ বহুত বেছি ডাঙৰ আয়োজন কৰা হয় ইয়াত দুপৰীয়া ৰাতি মানুহক ভোগ চোগ খোৱা হয় তাকে আৰু এতিয়া আমি যাম অলপ থাকি পেলাই কাৰণ ঘৰতো গৈ পূজা কৰিব লাগিবগৈ সেয়া আৰু কেনে লাগিছিল নো আহি ভাল লাগিছিল তো মোৰ আজি লুকটো দেখাইছোঁ তাই অকণমান ভিডিঅ' কৰি দিব চ' চাই থাকিব আৰু এইটোৱে হৈছে মন্দিৰটো আৰু বহুত ধুনীয়াকৈ সজাইছে বাৰু আজি তাকে আৰু অকণমান দেখাই দিলোঁ আৰু বহুত মানুহ আহিছে এইটো ক'ব লাগিব গাইজ আমি ৰিলচ বনাইছোঁ যদি চাব খোজে ইনষ্টাগ্ৰামত ফ'ল' কৰিব আই ডিটো ডেছক্ৰিপশ্যনত দিয়া থাকিব ধুনুৰ সেয়া হৈ থাকিব মোৰ দিয়া থাকিব ইমান গৰম চ' আৰু এতিয়া আমি আহিলোঁ পূজা কৰি গাড়ীত মানে লাইন গাড়ীত ৰখি ৰখি বহুত টাইমৰ মূৰত চ' সেয়া আৰু আৰু এতিয়া আৰু সন্ধিয়া পূজা কৰিম পূজা কৰি এতিয়া ঘৰত যাই ৰেষ্ট ল'ম অকণমান মোৰ গাটো বহুত বেছি বেয়া লাগিছে মোৰ চ' ভিডিঅ'টো চাই থাকিব একদম শেষলৈকে আৰু এয়া হৈছে পঞ্চ অমৃত গোসাঁই ধুৱাবৰ কাৰণে বনোৱা হৈছে আৰু এয়া ময়ো চাকি দি দিলোঁ এইফালে আৰু এইফালে আমাৰ মায়ে পূজা কৰি আছে এয়া দেখাই দিছোঁ অকণমান এয়া হৈছে ঘটা ভাং শিৱৰাত্ৰিৰ ৰীতিৰ নিম্ন হৈ যায় আৰু এয়া প্ৰসাদ আৰু এয়া লাডু বেছি ভাং দিয়া নাই বাৰু জাষ্ট নৰ্মেলকৈ বনাইছে মায়ে হেল্ল' এভৰিৱান আৰু মোৰ মন্দিৰৰ পৰা আহি ইমান বেছি ভাগৰ লাগিল মইতো অকণমান শুই দিলোঁ তাৰপিছত এতিয়া আকৌ সেৱা কৰিলোঁ আপোনালোকতো দেখালোঁ আৰু এতিয়া প্ৰসাদ খাব লৈছোঁ এয়া মই অলপ পেলাইছোঁ কাৰণ আজি দিনটো প্ৰসাদেই খাই আছোঁ তো খাব মন নাই খাইছে ঘটা এইটো মেইন হয় শিৱৰাত্ৰি চ' মহাদেৱৰ নাম লৈ খাই দিওঁ আৰু তামাম টেষ্টি হৈছে আৰু আমাৰ ইয়াত সিমান ভাং দিয়া নাই এনেই আৰু নিয়মটো কৰি জাষ্ট দিছে হ'লেও টেষ্টি হৈছে খাই লওক